সমাগত লোকসভা নির্বাচন লোকসভা নির্বাচনৰ পূৰ্বে এবাৰ ভোটাৰক কেনেদৰে আকৃষ্ট কৰিব তাৰ ৰণনীতি প্ৰস্তুত ব্যস্ত চৰকাৰ ইতিমধ্যে চৰকাৰে ভোটাৰক আকৰ্ষিত কৰিবলৈ ন ন আঁচনি ন ন পৰিকল্পনা গ্ৰহণ কৰিছে লোকসভা নির্বাচনৰ পূৰ্বে ডিসেম্বৰ মাহৰ ভিতৰত 40 লাখ লোকক নতুনকৈ দিয়া হ'ব ৰেচন কাৰ্ড আৰু এই প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ উঠিব ডিসেম্বৰ মাহৰ ভিতৰতে 40 লাখ লোকক আমি নতুনকৈ ৰেচন কাৰ্ড দিম 40 লাখ লোক যদি আমি ৰেচন কাৰ্ড দিওঁ তেতিয়া পৰিয়াল 10 লাখ হ'ব আৰু এই 10 লাখ পৰিয়ালক আমি ৰেচন কাৰ্ড বিতৰণৰ বাবেও আমি ডিসেম্বৰ মাহটো ধৰি লৈছোঁ যে ডিসেম্বৰত আমি সমষ্টি পৰ্যায়ত একোখন মিটিং পাতি এই গোটেই ৰাইজক আমি ৰেচন কাৰ্ডখিনি দিয়াৰ ব্যৱস্থা কৰিম কেৱল ৰেচন কাৰ্ডেই নহয় ৰেচন কাৰ্ড লাভ কৰা প্ৰত্যেকটো পৰিয়ালে পাব 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱা আৰু এইবাৰ আপোনালোকে জানে যে ৰেচন কাৰ্ডৰ লগত 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱাও তেওঁলোকে লাভ কৰিব পাৰিব এফালে ৰেচন পাব চাউল পাব এফালে তেওঁলোকে বিনামূলীয়া স্বাস্থ্য সেৱা পাব আৰু ইতিমধ্যে অসমত 50 লাখ লোকে ৰেচন কাৰ্ডৰ যি সুবিধা সেয়া উপভোগ কৰি আছে গতিকে আগন্তুক দিনত 10 লাখ নতুন টাৰ্গেট হ'ব চৰকাৰৰ মুঠৰ ওপৰত 60 লাখ লোকে অসমত লাভ কৰিব ৰেচন কাৰ্ড অসম চৰকাৰে এটা প্ৰচেষ্টা কৰি আছে যে ৰাইজৰ ৰাজ্যখনৰ চাহ বাগিচাসমূহকো উৎসাহিত কৰাৰ কাৰণে আমি 1 কেজিকৈ চাহপাত 50% প্ৰাইজত ৰেচন কাৰ্ডৰ জৰিয়তে দিব পাৰোঁ নেকি মানুহক ৰেচন কাৰ্ড এতিয়া গোটেই মিলি 62 লাখ হ'ব কিন্তু নতুনকৈ আমাৰ যিহেতু 50 লাখ অলৰেডি মানুহে পাই আছে 50 লাখ ফেমিলিয়ে 10 লাখ ফেমিলিক আমি নতুনকৈ দিওঁ আৰু এতিয়া মিডল ক্লাছেও ল'ব পাৰে আমি 4 লাখলৈকে কৰি দিছোঁ 40,000 টকা মাহত উপাৰ্জন থকা সকলেও ল'ব পাৰে আগতে এইটো 2 লাখ আছিলে চ' এতিয়া আমি লোৱাৰ মিডল ক্লাছ শ্ৰেণীটোকো ৰেচন কাৰ্ডৰ আউটাৰ ভিতৰত লৈ আহিছোঁ আনফালে মিছন বসুন্ধৰাত এইবাৰ 2.5 লাখ লোকক অন্তৰ্ভুক্ত কৰা হ'ব 2.5 লাখ লোকে লাভ কৰিব নতুনকৈ মাটিৰ পট্টা যিহেতু ইতিমধ্যে বসুন্ধৰা প্ৰথম পৰ্যায় শেষ হৈছে দ্বিতীয় পৰ্যায় শেষ হৈছে আৰু যিসকল লোকৰ নাম দ্বিতীয় পৰ্যায়ত সোমোৱা নাছিল বিভিন্ন কাৰণত সেই লোকসকলৰ নাম এইবাৰ মিছন বসুন্ধৰা তৃতীয়ত নাম সোমাব তেওঁলোকৰ আৰু সকলোৱে লাভ কৰিব মাটিৰ পট্টা যিহেতুকে বিশেষ কিছুমান নীতি নিয়মৰ বাবে দ্বিতীয় পৰ্যায়ত বহু লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল মিছন বসুন্ধৰাৰ সেই নীতি নিয়মসমূহ কিছু সাল সলনি কৰি এইবাৰ নতুনকৈ 2.5 লাখ লোকক মাটিৰ পট্টা প্ৰদান কৰিব চৰকাৰে বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় ৰেচন কাৰ্ড থকা লোকসকলে সময়মতে নেপায় চাউল যাৰ বাবে চৰকাৰে এইবাৰ গ্ৰহণ কৰিছে এটা নতুন ব্যৱস্থা 10ৰ পৰা 16 তাৰিখৰ ভিতৰত ৰেচন কাৰ্ড থকা লোকসকলে পাবই লাগিব চাউল আৰু এই নতুন ব্যৱস্থাটো প্ৰত্যক্ষ বা পৰ্যবেক্ষণ কৰিবলৈ ইতিমধ্যে বিভাগীয় বিষয়াকো নিৰ্দেশ দিছে চৰকাৰে